নমস্কার আপোনালোকে সাজপাৰলৈ আপোনালোকক সকলোকে স্বাগতম জনাই আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ কুৰ্তাৰ ভিডিঅ' মিক্সপাটৰ কুৰ্তা আপোনালোকে এনেকুৱা কুৰ্তাবোৰ দৰায়ে পিন্ধিব পাৰে এইটো চাওক খুবেই ধুনীয়া মিক্সপাটৰ দৰায়ে মিক্সপাট কুৰ্তা কিছুমানে হয়তো পিয়'ৰ পাটৰ যোনে ল'ব নোৱাৰে তেওঁলোকে এনেকুৱা মিক্সপাট কুৰ্তা পিন্ধিব পাৰিব চাওক বিৰাট ধুনীয়া পিয়'ৰ পাটৰ নিচিনা গোটেই গাটোতে আপোনাৰ এম্ব্ৰইডাৰী কৰা আছে এনেকুৱা কুৰ্তাবোৰ আপোনালোকে 1200 মানৰ পৰা পাই যাব চাওক খুব ধুনীয়া গাট পিচ বেক চাইডে এনেকুৱা আপোনাৰ বুটা আহিব কিন্তু মিক্সপাটৰ হয় পিয়'ৰ পাটৰ নহয় এনেকুৱা আপোনালোকে মিক্সপাটৰ দৰাৰ পিন্ধিব পৰা কুৰ্তা এইটো আপোনাৰ হেভি বুটাত আছে ইয়াৰ কালাৰ এনেকুৱা বুটাৰো আপোনালোকে ল'ব পাৰিব এইটো এটা চাওক এনেকুৱা এইটো জাপি বুটাত থাকিব তেনেকুৱা আপোনালোকে এইটো বুটাটো ল'ব পাৰে এইটো এটা ডিজাইনত আছে আপোনাৰ চিম্পুল হয় এইটো চিম্পুল হ'ব এইটো চিম্পুল ডিজাইনতো এনেকৈ ল'ব পাৰিব এইটো এটা আছে আপোনাৰ চিম্পুল ডিজাইন চাইজ আপোনালোকে পাই যাব যেনেকুৱা চাইজৰ লাগে এইটো এটা ডিজাইন আপোনালোকে চিম্পুলত ল'ব পাৰে চাওক এইটো এটা আছে চিম্পুলত ডিজাইন তেনেকৈ এইটো এটা আছে আপোনাৰ দুটা এনেকৈ মিনা কৰি দিয়ে এনেকুৱা ডিজাইনৰ আপোনালোকে মিক্সপাটৰ কুৰ্তা আপোনালোকে ল'ব পাৰিব আহিব তেজপুৰ সাজপাৰলৈ সাজপাৰত আপোনালোকে দৰাৰ সাজৰ লগতে কইনাৰ সাজ সকলো ধৰণৰ বিয়াৰ মানদানৰ সকলোখিনি বজাৰ একেখন দোকানতে কৰিব পাৰিব তো আহিব তেজপুৰ সাজপাৰলৈ নমস্কাৰ।